আমি ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰৰ বালিচাপৰিৰ বগীবিলত এই মুহূৰ্তত উপস্থিত আছো এখন কৃষিপামত আৰু কৃষিপামখনৰ যিবিলাক উৎপাদন আপুনি দেখি আচৰিত হ'ব এখন ফুলকবিৰ বাৰী আৰু ফুলকবিসমূহ দেখিলে আপুনি জীৱনকালত কাহাৰো নেদেখা কিছু দৃশ্য আপুনি দেখিবলৈ পাব ইয়াত কিছু আঁতৰত মোৰ সহযোগী বাচক দেখাবলৈ অনুৰোধ জনাম বেঙুনীয়া আৰু হালধীয়া ৰঙৰ কবি আৰু এই কবিসমূহে এতিয়া বিশেষ বজাৰ লাভ কৰিবলৈ সক্ষম হৈছে সমগ্ৰ ডিব্ৰুগড়ত ডিব্ৰুগড়ৰ বগীবিলৰ পৰা এগৰাকী আদৰ্শ খেতিয়ক মকবুল হুছেইন ডাঙৰীয়া তেখেতে এই কৃষি কৰ্ম কৰিছে আৰু বিশেষভাৱে চৰ্চালৈ আহিছে ডিব্ৰুগড়ৰ বজাৰত এনে কবিসমূহ আপোনালোকে দেখিছে হালধীয়া আৰু বেঙুনীয়া ৰঙৰ যিবিলাক কবি এই কবিয়ে এতিয়া খুব সোৱাদ লগা এনেধৰণৰ কবি আৰু তেখেতে জৈৱিক পদ্ধতিৰে এই কবিসমূহ কৰিছে আৰু এখন সুকীয়া বজাৰ দখল কৰিবলৈ সক্ষম আছে আপোনাৰ ওচৰলৈ আহিম আপোনাৰ পৰাই আচলতে জানিম কেনেধৰণে আপুনি এনেধৰণৰ খেতি কৰিছে ক'ত ইয়াৰ বীজ পালে কেনেধৰণৰ বজাৰ লাভ কৰিছে কথাখিনি জনাব চিঞ্জাটা কোম্পানী আমাৰ ইয়াৰে ডিব্ৰুগড়ৰ বাকী অভিমন্যৰ পৰা তেওঁ চিট লৈ আহিছিলে প্ৰায় এই আপোনাৰ এক গ্ৰামকৈ প্ৰথমতে মোক ক'লে আপুনি ইউজ কৰক কেনে কি হয় চাওক দাদা মই হয়তো নতুন বস্তু দেখি অলপ ভয়ো খালোঁ হয়তো আমাৰ ডিব্ৰুগড় চলিব নচলে তাৰ পাছত তেখেতৰ পৰা মই তিনি গ্ৰাম গুটি ল'লোঁ তিনি গ্ৰাম গুটিত ষাঠি মানে দুশকৈ থাকে চিট ছশ চিট আছিলে তাৰপৰা ৰোৱাৰ পিছত হয়তো অলপ ইফালে অনিষ্ট হ'ল সেইখিনিৰ পৰা মই এইখিনি কবি মানে পাইছোঁ ধৰক পিংক কালাৰ আৰু আপোনাৰ হালধীয়াটো কেনেধৰণৰ বজাৰ লাভ কৰিছে ডিব্ৰুগড়ৰ পৰা গ্ৰাহকে কেনেধৰণে আঁতৰি লৈছে ডিব্ৰুগড়ত গ্ৰাহকে মানে আপোনাৰ বজাৰ যেতিয়া নিয়াৰ লগে লগে হেতাৰ পৰা লাগিছে মানুহে নেদেখা বস্তু কিছুমানে হয়তো এনেই ছশতে দুটা তিনিটা এটা জেগা দুটাও কিনিছে আৰু ইয়াৰ বজাৰ মূল্য হ'ল আপোনাৰ আমাৰ জেনেৰেল কবিবিলাক পোন্ধৰ টকা চলি আছে ইয়াৰ পঞ্চাছ টকাকৈ পাইছোঁ নিশ্চয়কৈ যথেষ্ট লাভ আদায় কৰিবলৈ সক্ষম হৈছে এগৰাকী খেতিয়কে নিশ্চয়কৈ নৱপ্ৰজন্মই আচলতে এনেধৰণৰ খেতিৰ বাবে আগবাঢ়ি আহিলে অধিক লাভ আশা কৰিব পাৰি আপোনাৰ ওচৰত আহিছোঁ কেনেধৰণৰ ইয়াৰ চিডছ আৰু এই চিডছবিলাক ক'ত উপলব্ধ হয় আৰু কি কি নামে আচলতে নামাকৰণ কৰা হয় এইবিলাক একচুৱেলি এইটো চিঞ্জেণ্টা কোম্পানীৰ এইটো চিড হয় আপোনাৰ এটা নাম হৈছে আপোনাৰ ভেলেণ্টিনা এইটো ভাইলেট কালাৰৰ এইটো হ'ল কেৰটিনা যোনটো কেৰট কালাৰৰ হয় একচুৱেলি ইয়াৰ পিগমেণ্ট আছে এইটো এন্থ'চাইনিন নামৰ পিগমেণ্ট আছে ভাইলেট কালাৰৰ সেইটো কাৰণে এইটো ভাইলেট কালাৰ হ'ল আৰু এইটো ইয়াত আছে আপোনাৰ বিটা কেৰটিনা নামৰ এটা পিগমেণ্ট সেইটো কাৰণে এইটো কেৰট কালাৰৰ নিচিনা হয় ইয়াত আপোনাৰ প্ৰপাৰ্টিজ মানে যেনেকৈ এণ্টি কেঞ্চাৰ এণ্টিভাইৰেল তাৰপিছত যোনটো হাৰ্টৰ পেচেণ্টৰ কাৰণে বহুতেই ভাল এইটো আৰু কেঞ্চাৰৰ পেচেণ্টৰ কাৰণে বহুতেই ভাল নিশ্চয়কৈ যথেষ্ট গুৰুত্বপূৰ্ণ মন্তব্য কৈছে আচলতে এনে কবি আমিও খাবৰ বাবে আচলতে অনুৰোধ জনাম ডিব্ৰুগড়বাসীক আৰু ডিব্ৰুগড়ৰ বজাৰত এটি উপলব্ধ হৈছে বগীবিলৰ এগৰাকী খেতিয়কে আগবঢ়াই আছে এজন এই অঞ্চলৰে ব্যক্তি আহিছে তেওঁ ক্ৰয় কৰিবৰ বাবে কেনেকুৱা লাগিছে কি ক'ব বহুত ভাল লাগিছে কিয়নো এনেকুৱা ধৰণৰ কবি আচলতে আগতে দেখা নাই মই এবাৰ প্ৰথম দেখিছোঁ দেখিয়ে আহিছোঁ এইকেইটা লৈ যাব লাগিব আজি যিহেতু নামকেইটা বহুত সুন্দৰ দেই একদম ভায়লেট কালাৰ মানে ভেলেণ্টিনা আৰু খেৰটিনা নামটো শুনিয়ে ভাল লাগিছে শুনিয়ে মানে মুখত লালৰি আহি গৈছে খাম খাম লাগিছে আজি নিউ বনাই সোনকালে খাব লাগিব এইটো ইমান ধুনীয়া আশা কৰোঁ সম্পূৰ্ণ বজাৰখন দখল কৰিবলৈ সক্ষম হওক আমি সহায় সহযোগিতা আগবঢ়াম আৰু মই আশা কৰোঁ উদীয়মান যিবিলাক যুৱকসকলে সংস্থাপনৰ ক্ষেত্ৰত এনেকুৱা যদি পথ বাছি লয় তেতিয়াহ'লে নিশ্চয়কৈ নিজকে সংস্থাপিত কৰিব পাৰিব এই ক্ষেত্ৰত আমি যদি সকলোৱে মিলি আগবাঢ়ি যাওঁ তেতিয়াহ'লে নিশ্চয় আমি অসমীয়া যি পথাৰ আমাৰ বজাৰ আমাৰ এই যাত্ৰাটোত আমি দখল কৰিব পাৰিম বজাৰখন নিশ্চয়কৈ মোৰ সহযোগী বাচক কিছু অনুৰোধ জনাম যে যিখন বাৰীত তেখেতে এনেধৰণৰ বন্ধা ফুলকবিৰ তেওঁ লগাইছে ফুলকবিসমূহ দেখাৰ বাবে অনুৰোধ জনাইছোঁ ইয়াৰ দৃশ্য দেখিবলৈ পাইছে কাহানিও নেদেখা আচলতে জীৱনকালত এনেধৰণৰ কবি আমি দেখুৱাবলৈ পাই আচলতে খুবেই ডিব্ৰুগড়ৰ এগৰাকী আদৰ্শ খেতিয়কক এই মুহূৰ্তত আৰু যিগৰাকী আচলতে এক কৃষি বিপ্লৱৰ সূচনা কৰিছে বুলি ক'লেও ভুল নহ'ব এই বগীবিলৰ চৰত তেওঁ এনেধৰণৰ খেতি কৰি কেৱল ফুলকবি বুলিয়েই নহয় তেখেতৰ বাৰীত বিভিন্ন ধৰণৰ বৰ্তমান শীতকালীন পাচলি পৰিলক্ষিত হৈছে মোৰ পিছফালৰ যিহেতু বন্ধাকবিৰ বাৰী এখন কিছু আঁতৰত আছে বিলাহী তেওঁলোকে খেতি কৰাৰ লগতে এই ফুলকবি বিশেষ প্ৰজাতিৰ যি ফুলকবি কৰি বিশেষ চৰ্চা লাভ কৰিছে আৰু ডিব্ৰুগড়ত এখন সুকীয়া বজাৰ লাভ কৰিবলৈ সক্ষম হৈছে আৰু এনেধৰণেই আমাৰ নৱপ্ৰজন্মৰ যিসকল খেতিয়ক আছে তেওঁলোকেও আচলতে যথেষ্ট উৎসাহী হ'ব এনেধৰণৰ কৃষি কৰ্ম দেখি আৰু তেওঁলোকেও এনেধৰণৰ উন্নত প্ৰজাতিৰ এনেধৰণৰ ফুলকবি কৰাৰ বাবে আমিও তেওঁলোকক অনুৰোধ জনাম আৰু তেওঁলোকেও আচলতে এনেধৰণৰ খেতি কৰি যথেষ্ট লাভ আদায় কৰিবলৈ সক্ষম হ'ব